Hello, Bunokol. So, akota dia apni nokol bhirele. Kiman nokol bhirele kome bolok starte kor to mobile hai kor. Aum mobile lagale. Kudhu kor hai. Oh, yes. Jo kabhar binyo hai se kabhar to mobile pe to. Ito mu akota jindu mane acting koi sirte mane kibara bhai sirte to aaj bhi dhuniye ke kabhar to kafi gini. Tam kibara bossu bhai ni. Ki bossu bhai na mane bhabi hai. Khali mu bhabi kona. Akota to mobile dek prank koi lo to mobile to mu ghoro thakile. এতিয়া মই ভাবিছোঁ কি হওঁ কি হওঁ মানে আই থিংক নো মানে আইডিয়া কিন্তু এতিয়ালৈকে আইডিয়া নাই তো চাই লওঁ কি হওঁ এখন ধুনীয়াকৈ এক্সপ্লেইন কৰি সমানকৈ কাটিম আৰু ধুনীয়াকৈ টেপ কাটিম যাতে আকৌ এইবাৰ যাতে গম নাপায় আগতে মই মোবাইলটো কভাৰটো খুৱাই দিছিলোঁ কিবা মানে এইটো পেকেটটো দিম চাম কিয়া এইটো মই ইয়াৰ ফাকৰ পৰা খুলিলোঁ কিন্তু মই কিমান ছাকচেছফুল হ'ল গম নাপাওঁ তো খুলিলোঁ আৰু এইটো ফাইনেল মোবাইলটো লাহে লাহে খুলিব নহ'ব নহ'ব লাহে লাহে খুলিব দেই তো এইটো ফোন মই এতিয়া উলিয়াই ল'লোঁ উলিয়াই লৈ এতিয়া মই কি কৰিম এইটো মই ফোন জেপত ভৰাই ল'ম তো এতিয়া মই ইয়াৰ পৰা মই কি হ'ম ভাবিব পৰা নাই মই পেকেটত দি জানো পেকেটটো নিলে আকৌ ভাবিম নেকি না মই সেইকাৰণে কি কি হ'ব ভাবিব নাই মই আউট অফ ফোন আছে চাইছোঁ ৰ'ব ইয়াতো একোডাল নাই অঁ এইটো আহি গ'লতো ফোনটো নাই এইটো নিদিওঁ এইবোৰ মোৰ এইটো ফোন দিম এই ল'ব এই ফোনটো দিম এই ফোনটো মই ইয়াতে ভাড়াই দিম তো ধুনীয়াকৈ এইটো খালি মোৰ ফোনটো চাইলেণ্ট কৰি ল'ব লাগিব মালটো তো এইটো ফোন চাইলেণ্ট কৰি ল'লোঁ একেবাৰে চলক একদম চাইলেণ্ট মোড কৰি ল'লোঁ এতিয়া মই ফোনটো ইয়াত ভৰাই দিওঁ ধুনীয়াকৈ তাৰমানে গমেই নাপাব নহয় এইটো ফোনটো পূৰা ধুনীয়া হেৰি হ'ব নহয় হেৰি হ'ব নহয় একো একোৱে গম নাপাওঁ মই কভাৰ ভৰাই দিম উল্টাকৈহে ভৰাই দিম একোৱে গম নাপাওঁ তো মই চাওক এইটো ধুনীয়াকৈ ইয়াত একদম তলত এইটো ফলা আছে চাওক এইটো ফলা আছে একদম ধুনীয়াকৈ এনেকৈ পিনে এতিয়া ভৰাই দিওঁ একদম মই এইটো ঘাট এটা দি দিওঁ অ'কে অ'কে বাই গম নাপায় চিলদমটো চিল চিলে হ'ব চলো এইবোৰ লাইট বাল্ব খুলিব লাগিব অফ কৰি লওঁ ৱাই মোৰ কভাৰ ল'ব লাগিব টিক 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 ফেন অফ আপুনি গম পাই গ'লে চাগে ये ले लो तुम्हारा फोन पॉकेट में है अब बोलो कैसा है छाजा था छाजा हिस्से अलग किए थे सी टाइप केबल तो टाइप सी केबल ना ये टाइप सी केबल একো ৰিয়েক্ট নকৰিলি কেলে হে কিবা এটা ৰিয়েক্ট কৰ পাম মই একো হেৰি অকণমান মজা অকণমান দহটা ষোল্ল হ'ল ৰাতি দহটা ষোল্লত প্ৰেংক কৰিছো মাক দেখা দিওঁ ভাল আগৰ বাৰ মই এতিয়া উভতাই দিওঁ মানে ৰিটাৰ্ণ কৰিলোঁ বহুত দিনৰ মোৰ মানে পইচাটো পাওঁতে বহুত দিন লাগে মই এমাহ লাগিলে আপোনাৰ বহুত বেয়া একদম ফচি গ'লে পাছত ফচি যায় মাকোটো বেয়া যায় বেয়া হৈ যায় বেয়া হৈ যায় তো সেইটো কাৰণে বাইদেউ কি কৰি থাকো এইটো কোনো এতিয়া